এক বোমাতঙ্কৰ ঘটনাই মঙলবাৰে জোকাৰি যায় সমগ্ৰ নাহৰকটীয়া অঞ্চল। উজনিমুৱা যোৰহাট তিনিচুকীয়া অভিমুখী পেছেঞ্জাৰ ৰেলখনত এগৰাকী মহিলাই বোমা কঢ়িয়াই অনা বুলি সাপেখাতি ৰেল ষ্টেচন কৰ্তৃপক্ষই সন্দেহ প্ৰকাশ কৰি নাহৰকটীয়া ৰেল ষ্টেচন কৰ্তৃপক্ষক খবৰ দিয়াত ততাতৈয়াকৈ নাহৰকটীয়া ৰেল ষ্টেচনত আবদ্ধ কৰি ৰখা হয় ৰেলগাড়ীখন। লগে লগে যাত্ৰীবাহী ৰেলখনৰ আৰোহীসকলৰ মাজত হোৱা ধোৱা লাগে। পিছত ঘটনাস্থলীত সেনা আৰক্ষী উপস্থিত হয় আৰু স্নিফাৰ ডগৰ সহায়ত সেনা আৰক্ষীয়ে তন্ন তন্নকৈ তালাচী চলায় যদিও সন্দেহজনক মহিলা তথা বোমাৰ সন্ধান লাভ কৰিবলৈ সক্ষম নহ'ল আৰক্ষীয়ে। ঘটনাটো হৈছিলে যেতিয়া বৰহাট ট্ৰেইনটো এৰিলে, যোৰহাট পেছেঞ্জাৰ ট্ৰেইন, তেতিয়া আমি এটা ইনফৰ্মেশ্যন পাইছোঁ কি ট্ৰেইনত এজন লেডিজ সাপেকাটিৰ পৰা উঠিলে। তেওঁ কিবা সাসপেক্টেড আৰ্টিকেলছ আইডি এনেকুৱা বস্তু মানে লৈ আছে, ব্লাষ্ট হ'ব পাৰে। তো দেন এণ্ড দেয়াৰ আই টেক আৱাৰ ৰেছপঞ্চিবিলিটি এণ্ড ইনফৰ্ম টু আৱাৰ অথৰিটি লোকেল পুলিচ জয়পুৰ কেপ্টেন আৰ্মি। আৰু তেওঁলোকে আহি মানে খুব সোনকালে উইদিন শ্বৰ্ট টাইমত হেল্প কৰিলে আৰু জইণ্ট চেকিং হ'ল, দুবাৰমান চেকিং হৈ গ'ল, পেছেঞ্জাৰ নমাইও চেকিং হ'ল। এতিয়া বস্তুটো একো পোৱা নাই আৰু এই যি লেডিজ মানে সাসপেক্ট হৈছে সেই লেডিজজনো ইয়াত পোৱা নহ'ল। তো গতিকে মোৰ যি ৰেছপঞ্চিবিলিটি ইয়াত পেছেঞ্জাৰক সুৰক্ষাভাৱে তাৰ ডেষ্টিনেশ্যনত গন্তব্য ষ্টেচনত লৈ ৰেলৰ যে এটা দায়িত্ব সেই দায়িত্ব পালন কৰি আমি এইবিলাক চেক কৰিলোঁ। আৰক্ষীয়ে তন্ন তন্নকৈ ৰেলখন পৰীক্ষা কৰি পিছত ৰেলখনক যাবলৈ দিয়ে। নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ ৰিপৰ্ট, নিউজ 8 নৰ্থ ইষ্ট।